যেটো বস্তু দেখিলোঁ সেইটো অতি দুখজনক। খাদ্যৰ সংকটত হাতীবিলাক আপোনাৰ ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে, ক'তো খাবলৈ একো নাই। কিন্তু টেংকাৰ চালকজনে সেইটো অলপ মানুহ হিচাপে তেওঁ সেইটো কৰিব নালাগিছিলে। আৰু সেই যিটো হাতীৰ যিটো জোকাই পেলাই যিটো খং উঠাই থৈ গৈছে সেইটো তেওঁ টেংকাৰ চালকজনটো গুচি গ'ল। কিন্তু গোটেই ভুক্তভোগী ৰাতি যিসকল মানুহে হাতীৰ লগত হেৰি হৈ থাকে তেওঁলোকেহে বুজি পাব। গতিকে এইটো বহুত দুখজনক কথা, তেওঁ সেইটো কৰিব নালাগিছিলে, তেওঁ উচিত শাস্তিটো পাব লাগে। তেওঁ কালি পৰহি লিটিকুজান চাহ বাগিচাত আপোনাৰ টিফিন খাই দিছে হাতীয়ে, এইবোৰ শুনা পাইছোঁ আমি। আৰু হাতীৰ মানুহৰ সংঘাতটো এইটো এটা মানে লুডু খেলা নিচিনা হৈ গ'ল আমাৰ ইয়াত। গতিকে সেইটো তাৰ কোনো স্থায়ী সমাধান নাই। সদায় নিউজ কৰে বা কিবা কৰে, কোনোবাই কিবা খুব প্ৰকাশ কৰে, সেই তেনেকৈয়ে চলি আছে। কিন্তু এটা কথা কি, দিনত বাগানত থকা হাতীজাকক বহুত সৰু সৰু ল'ৰাই জোকাই অশান্তি কৰে। সেই হাতীখিনিয়ে ৰাতি গৈ মানুহক মানুহ হিচাপে গণ্য নকৰে। আগৰ আমি সৰুকালত হাতীয়ে টিংপাত দেখিলে নাহে, তেনেকুৱা হাতী এতিয়া এইটো ঘৰৰ পৰা সেইটো ঘৰ পাৰ হৈ যায়, মূধত যদি সোমাই পেলাই ইটো মূধচত পাৰ হৈ যায়। গতিকে সেইবোৰ সব মানুহে নিজে কৰি লোৱা কাহিনী 100%। অকল হাতী বুলিয়ে নহয়, হাইৱেটোত আমাৰ যিটো ৰিফাইনেৰী যিটো বাইপাছ, তাততো টেংকাৰ আৰু ডাম্পাৰৰ কাৰণে মানুহে গাড়ীয়ে চলাব নোৱাৰে বা কিনাৰে খোজকাঢ়ি যাব নোৱাৰে, মৰ্ণিং ৱাক কৰিব যাব নোৱাৰে। সেইটোতো 100% কথা হয়, সেইটো সঁচা কথা। যিটো বস্তু দেখিলোঁ সেইটো অতি দুখজনক। খাদ্যৰ সংকটত হাতীবিলাক আপোনাৰ ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে, ক'তো খাবলৈ একো নাই। কিন্তু টেংকাৰ চালকজনে সেইটো অলপ মানুহ হিচাপে তেওঁ সেইটো কৰিব নালাগিছিলে। আৰু সেই যিটো হাতীৰ যিটো জোকাই পেলাই যিটো খং উঠাই থৈ গৈছে সেইটো তেওঁ টেংকাৰ চালকজনটো গুচি গ'ল। কিন্তু গোটেই ভুক্তভোগী ৰাতি যিসকল মানুহে হাতীৰ লগত হেৰি হৈ থাকে তেওঁলোকেহে বুজি পাব। গতিকে এইটো বহুত দুখজনক কথা, তেওঁ সেইটো কৰিব নালাগিছে, তেওঁ উচিত শাস্তিটো পাব লাগে। তেওঁ কালি পৰহি লিটিকুজান চাহ বাগিচাত আপোনাৰ টিফিন খাই দিছে হাতীয়ে, এইবোৰ শুনা পাইছোঁ আমি। আৰু হাতীৰ মানুহৰ সংঘাতটো এইটো এটা মানে লুডু খেলা নিচিনা হৈ গ'ল আমাৰ ইয়াত। গতিকে সেইটো তাৰ কোনো স্থায়ী সমাধান নাই। সদায় নিউজ কৰে বা কিবা কৰে, কোনোবাই কিবা খুব প্ৰকাশ কৰে, সেই তেনেকৈয়ে চলি আছে। কিন্তু এটা কথা কি, দিনত বাগানত থকা হাতীজাকক বহুত সৰু সৰু ল'ৰাই জোকাই অশান্তি কৰে। সেই হাতীখিনিয়ে ৰাতি গৈ মানুহক মানুহ হিচাপে গণ্য নকৰে। আগৰ আমি সৰুকালত হাতীয়ে টিংপাত দেখিলে নাহে, তেনেকুৱা হাতী এতিয়া এইটো ঘৰৰ পৰা সেইটো ঘৰ পাৰ হৈ যায়, মূধত যদি সোমাই পেলাই ইটো মূধচত পাৰ হৈ যায়। গতিকে সেইবোৰ সব মানুহে নিজে কৰি লোৱা কাহিনী 100%। অকল হাতী বুলিয়ে নহয়, হাইৱেটোত আমাৰ যিটো ৰিফাইনেৰী যিটো বাইপাছ, তাততো টেংকাৰ আৰু ডাম্পাৰৰ কাৰণে মানুহে গাড়ীয়ে চলাব নোৱাৰে বা কিনাৰে খোজকাঢ়ি যাব নোৱাৰে, মৰ্ণিং ৱাক কৰিব যাব নোৱাৰে। সেইটোতো 100% কথা হয়, সেইটো সঁচা কথা।